মই ছবিৰ দ্বাৰা এইটোৱে বিচাৰোঁ প্ৰথমতে মই মৃত আমাৰ মৰমৰ শ্ৰদ্ধাৰ জুবিন গাৰ্গৰ মৃত আত্মাৰ সদগতিৰ ওচৰতে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আৰু লগতে তেওঁৰ যিটো মৃত্যু ৰহস্য বৰ্তমান আলোচিত হৈ আছে সেই আলোচনা যদি সঁচাকৈ সত্য হয় বা সত্য প্ৰমাণিত কৰাৰ কাৰণে মই আমাৰ এই ছবিৰ যোগেদি মই প্ৰশাসন চৰকাৰ তথা অন্যান্য শিল্পী আমাৰ সাধাৰণ ৰাইজ সকলোকে মই আহ্বান জনাই যাতে এই বিচাৰটো ন্যায় সম্পন্ন হওক ন্যায়যুক্ত হওক আৰু যাতে কোনো খুঁত নাথাকে যদি কোনোবা দোষী হৈছে তেওঁ যাতে বিহিত ব্যৱস্থা কৰে যাতে আমাৰ শ্ৰদ্ধাৰ মৰমৰ জুবিন গাৰ্গৰ আত্মাই শান্তি লাভ কৰে এয়ে আমাৰ প্ৰতিবাদ আৰু আগন্তুক দিনলৈ এই প্ৰতিবাদ আমাৰ চলি থাকিব আৰু যেতিয়ালৈ এই বিচাৰ ন্যায়সংগতভাৱে চৰকাৰে যদি নিদিয়ে আমি এই প্ৰতিবাদ কৰি যাম বুলি আমি ইয়াৰে সকলোকে আহ্বান জনাইছোঁ আৰু সকলোৱে ওলাই আহক ইয়াৰ প্ৰতিবাদ কৰাৰ কাৰণে এইখিনি সময়ত আটাইতকৈ আমাৰ অসমৰ কাৰণে হয়তো চবতকৈ দুখজনক আৰু দুখ লগা সময় আমি অসমৰ হিয়াৰ আমঠু হেৰাইছোঁ তেখেতৰ মৃত্যুত বহুতো আমাৰ সন্দেহ থাকি গ'ল অসমৰ ৰাইজে উচিত ন্যায়সংগত এটা বিচাৰ বিচাৰিছে আমি অসমৰ মুখ্যমন্ত্ৰীক যিবোৰ মানুহৰ নাম ইতিমধ্যে আমাৰ কেছ ডায়েৰীত কেছ দিছে তেওঁলোকক তদন্তৰ আয়ত্তত আনিবলৈ মই অসম চৰকাৰক বিনম্ৰ অনুৰোধ জনালোঁ লগতে আমি যেতিয়ালৈ জুবিন যিহেতু আমাৰ এটা সম্পদ আছিল এই সম্পদক আমি অকালতে হেৰুৱালোঁ এই সম্পদ আমি আৰু ঘূৰাই নাপাওঁ গতিকে এটা বৃহৎ স্বাৰ্থৰ খাতিৰত গতিকে আমি এটা উচিত ন্যায় আৰু তদন্ত ক্ষীপ্ৰতাৰে বিচাৰিছোঁ এয়াই মোৰ ক'ব লগা প্ৰথমতেতো আমাৰ প্ৰাণৰো প্ৰাণ আমাৰ আটাইৰে প্ৰাণ আমাৰ মৰমৰ জুবিন দা প্ৰথমতে আমি তেওঁৰ আত্মাৰ সদগতি কামনা কৰিছোঁ আৰু আচলতে ইমান ৰাতিও আমি এনেকৈ আছোঁ আৰু আমি থাকিম আমি জুবিন দাক সদায় ৰাখিম নিজৰ মাজত আচলতে কথাটো হৈছে যোনবোৰ কথা ওলাই আছে যোনবোৰ খবৰ আমি পাই আছোঁ যদি সেইবোৰ কথা সঁচাই হয় আৰু তাৰ কাৰণে আমি তদন্ত নিশ্চয় বিচাৰিছোঁ আমাৰ শ্ৰদ্ধাৰ অসমৰ মুখ্যমন্ত্ৰী মাননীয় শ্ৰীযুত হেমন্ত বিশ্ব শৰ্মাদেৱ তেখেতক মই হাতযোৰ অনুৰোধ জনাম যাতে এই তদন্তটো সঠিকভাৱে আৰু নিকাভাৱে হয় ইয়াৰ ভিতৰৰ আঁৰচৰা কাহিনীখিনি ওলাই আহক আৰু আমাক ইয়াৰ ন্যায়টো লাগিবই এইটো একদম সঁচা কথা আৰু জুবিন দা কোৱাৰ দৰে এইটো হ'বই লাগিব আমি কাকো খাতিৰ নকৰোঁ গতিকে আমি বিচাৰিছোঁ আমাৰ জুবিন দা আমি যোনখিনি খবৰ পাই আছোঁ এইখিনি সঁচা ন্যায় ব্যৱস্থাৰে সঁচা তদন্ত হওক আৰু তাৰ ন্যায় জুবিন দাই পাওক আমি যাতে পাওঁ